নমস্কার বন্ধুসকল আজি ভাগত পাঠ আপোনালোকক শুনাম ভাগত পাঠ অকণমান ল'ম আপোনালোকৰ কাৰণে আমাৰ ৰঙাগড়া নামঘৰ আজিৰ পৰা ভাগত পাঠ আৰম্ভ হৈছে চাৰিদিনীয়া কাৰ্য হৈছে আপোনালোকক ভাগত পাঠ কৰি থকা মই আপোনালোকক ধুনীয়াকৈ দেখাম Oh.
নামবিলাক দেখালো পাঠ কৰি থকা দেখালো আপোনালোকক আমাৰ ৰঙাবা নামঘৰ কাইলৈ পৰা সকলো ভকত বৈষ্ণৱ আই মাতৃসকলক আমাৰ নামঘৰত ভাগৱত পাঠ পঢ়ি আছে আপোনালোকে সকলোৱে ভগৱন্তক এভাগি চাকি জ্বলাবলৈ আহিব আৰু ভগৱন্তক চাকি জ্বলাবই লাগে দিনটোত এবাৰ হ'লেও ভগৱানক নাম ল'ব লাগে কৃষ্ণ জয় গুৰু শংকৰ।